যাবে না হচ্ছে সব তো রাখবে কিছু শুকান খাদ্য সামগ্ৰী মজুত কৰি ওখ ঠাইত আশ্ৰয় লয় যেন বিশেষকৈ সৰু সৰু ল'ৰা ছোৱালী যাতে নদীৰ কাষত নাযায় তাৰ প্ৰতি লক্ষ্য ৰাখিব। বানপানীৰ সময়ত প্ৰশাসনৰ ফালৰ পৰা নদীত মাছ ধৰা সম্পূৰ্ণভাৱে বন্ধ ৰখা হৈছে আৰু নতুনকৈ বনোৱা মাথাউৰিৰ ওপৰত যাতে কোনেও কোনো ধৰণৰ খুঁটা নুপুতে তাৰ বাবে সতৰ্ক কৰি দিয়া হৈছে। যদি ইয়াৰ অন্যথা হয় তেতিয়াহ'লে আইনমতে ব্যৱস্থা গ্ৰহণ কৰা হ'ব। ধন্যবাদ। সতৰ্কবাণী কলিয়াবৰ ৰাজহ চক্ৰ আৰু মহকুমাধিপতিৰ নিৰ্দেশ মৰ্মে আপোনালোকক জনোৱা হয় যে আপোনালোকৰ প্ৰয়োজনীয় নথিপত্ৰসমূহ সুৰক্ষিত হোৱাকৈ ৰাখিব। লগতে কিছু শুকান খাদ্য সামগ্ৰী মজুত কৰি ওখ ঠাইত আশ্ৰয় লয় যেন বিশেষকৈ সৰু সৰু ল'ৰা ছোৱালী যাতে নদীৰ কাষত নাযায় তাৰ প্ৰতি লক্ষ্য ৰাখিব। বানপানীৰ সময়ত প্ৰশাসনৰ ফালৰ পৰা নদীত মাছ ধৰা সম্পূৰ্ণভাৱে বন্ধ ৰখা হৈছে আৰু নতুনকৈ বনোৱা মাথাউৰিৰ ওপৰত যাতে কোনেও কোনো ধৰণৰ খুঁটা নুপুতে তাৰ বাবে সতৰ্ক কৰি দিয়া হৈছে। যদি ইয়াৰ অন্যথা হয় তেতিয়াহ'লে আইনমতে ব্যৱস্থা গ্ৰহণ কৰা হ'ব। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।